অসমীয়া প্ৰতিদিন আৰু প্ৰতিদিন টাইমৰ সহযোগত জনছনছৰ বিশেষ প্ৰচেষ্টা। ৰাজ্যৰ 12খন জিলাত বেষ্ট প্ৰথম দিনৰ পৰাই শীৰ্ষক বিশেষ কাৰ্যসূচী। কাৰ্যসূচীৰ অংশ হিচাপে আমিনগাঁৱৰ মহামিলন ক্লাবত সজাগতামূলক অনুষ্ঠান। কাৰ্যসূচীত অংশ লৈ কামৰূপৰ সমাজ কল্যাণ বিষয়া ভূপেন ভট্টাচাৰ্য, বেজেৰা সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়া প্ৰীতিশা কলিতাৰ লগতে 200গৰাকী মাতৃয়ে গৰমৰ দিনত শিশুসকলৰ বাবে গ্ৰহণ কৰা এই বিশেষ প্ৰচেষ্টাৰ শলাগ লয় কামৰূপৰ সমাজ কল্যাণ বিষয়া ভূপেন ভট্টাচাৰ্যই। অনুষ্ঠানত শিশুৰ যতন সম্পৰ্কে বিশদভাৱে বৰ্ণনা কৰে বেজেৰা সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়া প্ৰীতিশা কলিতাই। জনছন এণ্ড জনছন আৰু লগতে অসমীয়া প্ৰতিদিন গোষ্ঠী, তেওঁলোকে আজি আহি ইয়াত আমাৰ মহিলা আৰু শিশু বিকাশ বিভাগৰ লগত সন্মিলিত হৈ আমাৰ আমিনগাঁও অঞ্চলৰ আমাৰ বেজেৰা সংহত শিশু উন্নয়ন প্ৰকল্পৰ যিখিনি শিশু আছে, বিশেষকৈ 3 বছৰ বয়সলৈকে যিখিনি শিশু আছে, সেই শিশুখিনিক এটা এটা ৱেলকাম কিট দিয়াৰ ব্যৱস্থা কৰিছে। তাৰ বাবে মই পোনপ্ৰথমে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বস্তুখিনি ব্যৱহাৰ কৰি মই ভাবোঁ আমাৰ মানুহখিনি উপকৃত হ'ব। অকল আমাৰ ইয়াত বুলিয়েই নহয়, আমিনগাঁৱত বুলিয়েই নহয়, আমাৰ ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ কামৰূপ বুলিয়েই নহয়, তেখেতসকলে বিভিন্ন ডিষ্ট্ৰিক্টত গৈ প্ৰত্যেক অসমৰ প্ৰত্যেকটো চুকে কোণে গৈ এই কিটটো দিছে। অসমীয়া প্ৰতিদিনৰ প্ৰতিদিন টাইমৰ সহযোগত জনছনছৰ এই প্ৰচেষ্টাই উৎফুল্লিত কৰি তুলিছে মাতৃসকলকো। কাৰণে যিটো জনছনৰ পৰা আমি কিটটো পাইছোঁ, সেইটো সাধাৰণতে আমি ইউজ কৰিয়ে থাকোঁ, বহুত দৰকাৰী বস্তু হয়। ইয়াৰ বানপানীৰ দিনত যিহেতু অলপ প্ৰব্লেমো হৈ আছিল কিছুমান কাৰণত, এইখিনি পাবৰ কাৰণে আমি সাধাৰণ মানুহৰ কাৰণে প্ৰব্লেম হৈছোঁ, আপোনালোকৰ পৰা হেল্পটো পাইছোঁ, বহুতেই মানে সুখী হৈছোঁ। আৰু জনছনকো আমি আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ, কাৰণ কিয় এইখিনি আমাৰ একেবাৰে দৰকাৰী বস্তু। আমাৰ বেবীটোক এইখিনি আমি ইউজ কৰিয়ে আছোঁ সদায়, জনছনে আমাক এইখিনি বহুতখিনি সহায় কৰিলে এই বস্তুটো দি, সেইকাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। অনুষ্ঠানতেই শিশুৰ উপযুক্ত যতনৰ বাবে 200গৰাকী মাতৃক প্ৰদান কৰা হয় জনছনছৰ ৱেলকাম কিট। উত্তৰ গুৱাহাটীৰ পৰা উৎপল ৰঞ্জন মেধিৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।